নমস্কাৰ সকলোকে মোৰ অন্যটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি মই আপোনালোকক দেখুৱাম বেয়াৰফুট চেণ্ডেল জোতা নিপিন্ধাকৈ খালী ভৰিৰে ফাৰ্ষ্ট গিয়াৰ টু ফ'ৰ্থ গিয়াৰ কেনেকৈ গাড়ী চলাব পাৰি সেই বিষয়ে। এই ভিডিঅ'টোৰ কাৰণে মোক ৰিকুৱেষ্ট কৰিছিলে, তাৰ বাবে মই আজি বনাব বিচাৰিছোঁ। ভিডিঅ'টো মই গৈ আছোঁ বৰ্তমান ল'ৰাৰ স্কুলৰ মিটিঙৰ কাৰণে। ভাবিলোঁ মিটিঙলৈ যাওঁতে এই ভিডিঅ'টো আপোনালোকক বনাই দেখাই দিওঁ, কেনেকৈ খালী ভৰিৰে বা চেণ্ডেল জোতা পৰিধান নকৰাকৈ কেনেকৈ ফাৰ্ষ্ট গিয়াৰ টু ফ'ৰ্থ গিয়াৰ গাড়ী চলাব পাৰি সেই বিষয়ে দেখুৱাব বিচাৰিছোঁ। তেন্তে গৈ থাকোঁ বলক। এতিয়া গাড়ী মোৰ নিউট্ৰেল আছে। মই নিউট্ৰেলতে মই এতিয়া প্ৰথমতে ষ্টাৰ্ট কৰিম। গাড়ী ষ্টাৰ্ট কৰি পেলাই ফাৰ্ষ্ট গিয়াৰ লগাম। গাড়ী ষ্টাৰ্ট হৈ গ'ল, মোৰ বৰ্তমান নিউট্ৰেল আছে। মই ফাৰ্ষ্ট গিয়াৰ লগাবৰ কাৰণে কি কৰিম, ফাৰ্ষ্ট গিয়াৰ লগাবৰ কাৰণে প্ৰথমতে মই ক্লাটচ দবাম, ফুল ক্লাটচ দবাব। আপুনি ফুল ক্লাটচ দবোৱাৰ পাছত আপুনি কি কৰিব, ফাৰ্ষ্ট গিয়াৰ দিব। ফাৰ্ষ্ট গিয়াৰ হেণ্ডবেগটো অলৰেডি মোৰ নমোৱা আছে। ফাৰ্ষ্ট গিয়াৰ দিব। দিয়াৰ পিছত আপুনি কি কৰিব, দিয়াৰ পিছত ক্লাটচৰ পৰা ভৰিটো লাহে লাহে উঠাই দিব আৰু ৰেষ্টটো প্ৰেছ কৰিব। শ্ল'লি লাহে লাহে ৰেষ্টটো আপুনি প্ৰেছ কৰিব। ৰেষ্টটো প্ৰেছ কৰিব। তাৰপিছত আপোনাৰ গাড়ী অকণমান যোৱাৰ পাছতে আপুনি আকৌ পুনৰ ক্লাটচ পূৰা দবাই দিব আৰু ছেকেণ্ড গিয়াৰ দিব। ছেকেণ্ড গিয়াৰ দিব। ছেকেণ্ড গিয়াৰ দিয়াৰ পাছত আপুনি কি কৰিব, আৰু অলপ যোৱাৰ পাছতে আকৌ আপুনি ফুল ক্লাটচ দবাব আৰু কি কৰিব, আপুনি ইফালে থাৰ্ড গিয়াৰ লগাব। আপুনি ৰেষ্ট আকৌ প্ৰেছ কৰক আৰু ক্লাটচৰ পৰা ভৰিখন লাহেকৈ উঠাই দিয়ক। বৰ্তমান মই থাৰ্ড গিয়াৰত আছোঁ। ফ'ৰ্থ গিয়াৰত লগাবৰ কাৰণে আকৌ পুনৰ আপুনি ক্লাটচ দবাই দিব। দিয়াৰ পিছত আপুনি আকৌ পুনৰ ফ'ৰ্থ গিয়াৰত লগাব। আপোনালোকক অকণমান আহি বেয়াৰফুট ড্ৰাইভিং দেখাবলৈ চেষ্টা কৰিলোঁ, আৰু বাকী ভিডিঅ'টো আজিলৈ ইমানতে সামৰিলোঁ। ধন্যবাদ। পুনৰ আকৌ এটা নতুন ভিডিঅ' লৈ আহিম আপোনালোকৰ ওচৰলৈ। তেতিয়ালৈকে বাই বাই।